ada song dulu lah ada tag. क्रिटिका कास्ट हैप्पी बर्थडे टू यू हैप्पी बर्थडे क्रिटिका हैप्पी बर्थडे टू यू हैप्पी बर्थडे हैप्पी बर्थडे এটা ভাল লাগছে বন্ধু তোমাক উইস কৰিছে আপোনালোকৰ কাৰণে আমি হেৰি কৰি আছোঁ প্ৰাৰ্থনা কৰি আছোঁ জানো আপোনালোকে ভালে থাকে আপোনালোকে ইমান কষ্ট কৰি আছে আপোনালোকে ভালে থাকে সেয়াই ঠিক আছে থেংক ইউ।